নমস্কাৰ বন্ধুসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। এতিয়া আজিৰ ভিডিঅ'টো মানে ৰাতিৰ পৰা ষ্টাৰ্ট কৰিছোঁ, এতিয়া 7:30 বাজিলে মেবি। আৰু এতিয়া আমি এটা আপোনালোকলৈ চেলেঞ্জ ভিডিঅ' লৈ আহিছোঁ। চেলেঞ্জটো হৈছে কি, ইনষ্টাগ্ৰামত মানে ৰিলছখিনি বজাই থাকিম মই আৰু ভণ্টিয়ে কৰিম। তাইক মানে কৰিব সময়ত মই বজাম ভিডিঅ'টো, আৰু মই মাজতে মানে পজ কৰি দিম, আৰু তাই সেইখিনিৰ পৰা কণ্টিনিউ কৰিব লাগিব গানটো। যদি জানে তেতিয়াহ'লেতো ভালেই, আৰু যদিহে নাজানে লিপষ্টিকেদি তাই মুখত আঁকিম, আৰু মই যদি নোৱাৰোঁ মোৰ মুখত আঁকিব। আৰু আমাৰ গুণুৰ কাৰণে এতিয়া খেলি আছে ন, আৰু মই গুণুৰ কাৰণে এটা মোবাইল ল'লোঁ, সেইটো দেখুৱাম, ডেমো মোবাইল। আমাৰ সকলোৰে মোবাইল লৈ থাকোঁ, সেইটো কাৰণে গুণুৰ মানে দুখ বহুত, তাই কান্দে, সেইকাৰণে গুণুৰ কাৰণে মোবাইল দিছোঁ। এইজনী মোবাইলটো মোক ল'ব নিদিয়ে, মানে খেলি আছে তাই। এইজনী আমাৰ গুণুৰ, আৰু আমাৰ গুণুৰ চৰ্দি লাগিলে মোৰ কাৰণে, তাইৰো এতিয়া চৰ্দি লাগিলে, সেইকাৰণে তাইক এয়া নহৰু পিন্ধাই থৈছোঁ। মানে কয় কি, নহৰু পিন্ধাই থ'লে মানে ভাল, আৰু হয়ো, আৰু আগতে এবাৰ হৈছিলে তেনেকৈ, নহৰু পিন্ধাই থাকোঁতে তাই মানে এদিন এটা ভাল হৈ গ'ল, সেইকাৰণে আজি তাইক আকৌ নহৰু এনেকৈ কাপোৰ এখন বান্ধি ক'লা ৰছী বান্ধি থৈছোঁ, যাতে পানী লগাটো সোনকালে ভাল হয়, কাৰণ ক'লা ৰছীক দৰৱটো দিয়াটো ইমান এটা ভাল নহয়। আৰু মই তাইক ইমান দৰৱ নিদিওঁ বাৰু, জ্বৰ হ'লে দিওঁ, কিন্তু পানী লগা তেনেকুৱা একো দৰৱ এতিয়ালৈকে মই দিয়া নাই দিয়া। আৰু গুণু তাত বেয়া হোৱাৰ কাৰণেও মই হস্পিটেল নগ'লোঁ, আগষ্টতহে যাম চাগে, আগষ্টৰ 7-8-9 এনেকুৱা মানত যাম, ডক্টৰৰ কথা পাতিলোঁ, কাৰণ গুণু তাত বেয়া হ'লে মই যাব নোৱাৰোঁ, সেইকাৰণে এইজনী আমাৰ গুণু ঠিক আছে। আমাৰ ভিডিঅ'টো চাই থাকক, ঠিক আছে। আমি এতিয়া ষ্টাৰ্ট কৰিব লাগিছোঁ আমাৰ গানটো, মানে গেমটো। আমাৰ গুণুৱে আমাৰ লগত গেম খেলিব, ফাৰ্ষ্ট মোক গান শুনাব, তাৰপিছত মই গান, ঠিক আছে। मेरे ही गलियों में मरते हैं, मेरा नाम मेरी है, मेरी सुखद किस्मत। मैं ना जानू किन्नु, मैं जानू हेतु जो मेरा नाम मेरी है होय, माने मोर इमान लिरिक्स मु मन न थाके गान दिया को, ठीक असे होबो पारिसु आ, एतु तुम लिपस्टिक लगाव न लागे जान। कभी गगन गिरे गिर जावे, चाहे इस टूटे दिल की प्रीत सही हो जा। ठीक है गाइस, ठीक है गाइस, ऐसे तो बोल दे मैं पहले कहता ओ एटा ओ मैं गुनु है, मैं गाना गाबा लेबो ने दियो ने दियो ने नहरा नहवा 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 तो तारे साली पेर वाले गाने दो नाने दली नन्नारे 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 তাই চিটিং কৰিছে, তাই বহুত কাটি দিছে গানটো, তাৰপিছত লগাইছে, মইতো সেইবিলাক নাজানো, সেইকাৰণে মই প্ৰথম পৰা পাগল নিচিনাকৈ লগাই দিছোঁ আৰু। হ'ব, মই জিকিলোঁ মুঠতে, মোক লিপষ্টিক লগাব নোৱাৰে, মই এবাৰ তোক দিম, মই এবাৰ মই মানে হেৰিত মাৰি পেলাই দিম এই গান এটা। এই এতিয়া মইহে কিন্তু মই গাইছোঁ নেকি মাত্ৰ, তাৰপিছত মই গোৱা নাই নেকি, অঁ তৰগালি তৰগালি এতিয়া মই তোক দিম, জনা এটা দিবি আকৌ দেই, জনা তই জানাই, কিন্তু মই মানে মাজত ধৰি দিম নজনাকে আঙনা খামাজাং মানেনো কি মানেনো কি আঙনা খামাজাং হব জানো মই। ও সা দোকানটা পাই গেল,
কালেও মনত পেলাই নাগাওঁ জাষ্ট ভাল লাগে ঠিক আছে ইজি এটাকে দিছো বাৰু দে হয় নে আমাৰ ঘূৰি ভাল পোৱা এটা দে হাৱাই চেন্দুৰ জোৰৰ ফিতাডাল ছিগিলে মৰমৰ চলেৰে তাই মোক ঠগিলে ঈশ্বৰে চতিলে এখন খেদা গৈ কপাল নাকাটিলো তুমি নাটুৰি পাৰ মই চোন ঢুকাম গৈ এইবাৰ লাষ্ট ডে আন্দাজে মাৰিছিলে মনে মোৰ সেইটো দেখিলি মই এইটো শুনিছো তোৰ হেৰি ৰামধেনু দি থাকে